নমস্কাৰ, পুনৰ নতুন ভিডিঅ'তে মই হেমন্ত আপোনাক স্বাগতম জনালোঁ। 48 সংখ্যক বৰপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱৰ আজি প্ৰথম দিন। ইতিমধ্যে পতাকা উত্তোলন কাৰ্যসূচী সম্পূৰ্ণ হৈ গৈছে আৰু ইয়াৰ পিছতে বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হ'ব। ইতিমধ্যে বিভিন্ন সাংস্কৃতিক দলসমূহ সাজু হৈছে। মই বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক বিহুৰ বাকৰিত সমবেত হোৱা বিভিন্ন সাংস্কৃতিক দলসমূহক এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। ইতিমধ্যে শোভাযাত্ৰা আৰম্ভ হৈছে, গতিকে আহক আমি শোভাযাত্ৰা উপভোগ কৰোঁ। অঁ, মাজত লৈছোঁ দেই। Thank you.
পাই যায়। কিবা ক'ব লাগিব নি? চাওক, হাজাৰো অধিক লোকে খুব সুন্দৰকৈ শোভাযাত্ৰা উপভোগ কৰি আছে। ভিডিওটো দেখিলে মানে ভিডিওটো চাই আপোনালোকক কেনেকুৱা লাগিল জনাব। নতুন নতুন ভিডিঅ'তে লগ পাম। প্ৰত্যেকটোতে মই হেমন্ত আজিলৈ আপোনালোকক বিদায় দিছোঁ। ধন্যবাদ।